হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই। আৰু আজি এম্বুলেঞ্চৰ পৰা ষ্টাৰ্ট দিছোঁ, আৰু আপোনালোকে বেলেগ নাভাবিব, এম্বুলেঞ্চ বুলি কোৱাৰ লগে লগে দেখিছে নতুন, আৰু দেখিছে সবফালে গাড়ী আছে, সব নতুন গাড়ী, এইবোৰ দেখিছে সব নতুন গাড়ী। কাৰণ মই আহিছোঁ মাৰুতি চুজুকী যোনটো লাইপুলিত আছে আমাৰ তিনিচুকীয়া, সেইটোত আহিছোঁ। আৰু নতুন গাড়ী ল'বৰ কাৰণে অহা নাই, কাৰণ মোৰ যোনখন এইখন ৰেড বুল, আপোনালোকে দেখিছে এইখন ৰেড বুলৰ নম্বৰ আহিছে, তো নম্বৰটো লগাব আহিছোঁ। আৰু আপোনালোকক এইবোৰ চাওক, চব নতুন গাড়ী, চব নতুন গাড়ী। আৰু আপোনালোকক মই দেখাম নম্বৰটো, তো বলক চাই লওক নম্বৰটো। এই নম্বৰ প্লেট এখন দিয়াচোন, এখন দুখন পিছফালে থৈ দিয়া, এখন দিয়া, তো এইটো দেখিছে নম্বৰটো। আপোনালোকক দেখাই যাম নম্বৰ প্লেট লগোৱা, নম্বৰটো দেখি পালে AF আহিছে। আৰু গাড়ীখন পুৰা লেতেৰা হৈ আছে, আজি নুধো কাৰণ বতৰটো বেয়া, আকৌ যাওঁতে বোকা লাগি যাব। চব চব নতুন গাড়ী। আৰু এইখন হ'ল আমাৰ ৰেড বুল, এখন ছুইফ্ট, ছুইফ্ট এখন ছুইফ্ট। চব বেলেগ বেলেগ কালাৰ। আৰু এইটো এটা ভাইটি আহিছে মোৰ লগত, আৰু এইটো এটা ভাইটি আহিছে মোৰ লগত, ইয়াৰ নাম বগা ভাইটি। তো অলপ দেখিছোঁ যে নম্বৰ প্লেট লাগি যাব। আৰু এখন ফাৰ্ষ্ট ফাৰ্ষ্ট এখন কিনিব আহিছিলোঁ, এইটো কালাৰ চিল্কি চিলভাৰ। তো মই যেতিয়া আহিছিলোঁ এইটো কালাৰ ষ্টক নাছিলে, তো সেইটো কাৰণে এইটো লৈ ল'লোঁ, ৰেড ডেঞ্জাৰ মানে খাতৰা। এইটো দেখিছে পুরো নাম্বার প্লেট লাগি গেল আজি ধুনিয়াকে, আর গাড়ি পুরা বোকা হয়ে আছে। আর এটা আগফল নাম্বার প্লেট লাগি গেল, তো এটা টেনশন নাই। তো কালি ভিডিওটা করতে করতে রাতে হয়ে গেল, আর সেই কারণে আর নকলো আর আর এটা যেহেতু মর্নিং হয়ে গেল, তো এনে অল্প ওলাইছিল ঘাটের ফলে, আর বরষুণ দি আছে। চক পরিবেশটো চক, আপনাদের আগফালে পরিবেশটা চক, নদীখন পুরো শুকান হয়ে গেছে, এইফালে চক তো এনেই ওলাই আহিলো রাতেপা অকমান, আর ঘাটের পরিবেশটা চাও অকমান, মাইন্ডটো ফ্রেশ হব। তো এখনে হয়ে গেল আগর সেইখান যখন ডিব্রু নদী, মানে সেইখানে ভিডিও বনাও। আর এটা অকান ধুনিয়া করেছে, এইব মাথারি বান্ধিছে এফালের পর একদম এফালে, আগতক ধুনিয়া করলে, অকলে না লগ দিয়ে আছে।
আৰু এটো দেখ সব পাৰো এবো সব পাৰো দেখিছে পাৰো গিটা তো গৈ থাকো এতিয়া আৰু এতিয়া বৰ্তমান আমি গৈ আছো তো এতিয়া যাওঁগে আকুল পৰিবেশটো দেখিছে কি ধুনিয়া বনাইছে ইমান ধুনিয়া পৰিবেশ গাইখন ঘূৰাই লওঁ এতিয়া যাব নাই গৈ আছে নাই এফালে হ'ল আৰু আজি দিনটো অলপ বতৰটো বেয়া ইপিনে চবি চাইডটো ওলাই যাব ওলাই যাব দেখিছা পুৰা বৰষুণ আকৌ আহি গ'ল তো এতিয়া গৈ থাকোঁ উজানটো আগত যেনেকুৱা আছিলে আগতকৈ বেছি চেঞ্জ হৈ গ'ল আগতে ইয়াৰ মাটি ৰাস্তা আছিলে এতিয়া হৈ গ'ল ব্লক ৰাস্তা ভালকৈ দেখা ৰাস্তাটো এইটো ৰাস্তা এইটো মন্দিৰ হৈ এইটো পূজা আজি ভিডিঅ' কৰিছে দেই আজি ভিডিঅ'টো মই কৰি আছোঁ বৰ্তমান আৰু এতিয়া গৈ থাকোঁ আৰু এতিয়া আমি আগফালে গৈ আছোঁ আৰু আগফালে দেখাই থাকিম এইবোৰ দেখিছে সবফালে পানী পানী হৈ গ'ল সবফালে পানী পানী এইখন আমাৰ গুজান থানা এইখন এইটো উপলব্ধ এইটো হৈ গ'ল গুজান থানা গাড়ীখন ইমান ভাঙি গৈছে এবছৰ গাড়ী থৈ দিছে এইখন হৈ গ'ল গুজান থানা গুজান আৰক্ষী চকী এখন চেকপোষ্ট আগত আৰু এতিয়া আমি গৈ আছোঁ এইফালে ই আছে এইফালে মই আছোঁ আগফালে পৰিৱেশটো চাই লওক ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট তলত কমেণ্ট কৰি জনাব আপোনালোকে